এতিয়া আপুনি মালাকাৰ ডেউটো কি বনাব বুলি কলে? এটো আপোনাৰ ডুন বনাব। হয় ডুন বনাই, এটো আমাৰ ঘৰটো কৰে আৰু আমি অসমীয়া মানুহ যেতিয়া। এটো এতিয়া আপুনি বনাব নেকি ইয়াত? এটো মই নবনাও। অ তেওঁলোকে বনাব নাই? দেউলাকে বনায়। হয় হয় হয়। আমাৰ বনাই আছে। হয় হয় হয়। আৰু কৰৰে যে কাটিছে তেতিয়া মানে কি হয়? বস্তুৰ সমান হয় মানে। হয়। দাৱৰে কাটিলে তা মানে ইয়াতে এক গাঁও পৰিব তাতে এক গাঁও পৰিব। হয়। এটা কৰৰ তৰি কাটি বস্তুৰ সমান হয় যায়। কিছু কিছু পেন হয়। হয় হয় হয়। এনে আগৰ আগত আমাৰ দেখিছিল আমাৰ ঘৰত দেউয়ে এনে কটাৰিয়ে কাটে তাতে কষ্ট হয় আৰু। হয় হয়। বৰ ভাল লাগিছে দেই। হয়।